নমস্কাৰ, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ চেনেল বৰগীতলৈ। মোৰ নাম স্তুতিবাণী। আপোনালোকৰ যিসকলে এই ভিডিঅ'টো চাই আছে, হয়তো বহুতৰ গুৰুজনাৰ বৰগীতৰ লগত পৰিচয় আছে আৰু হয়তো বহুতে বৰগীতৰ বিষয়ে নাজানিবও পাৰে। কিন্তু ৰাগ শব্দটি আপোনালোকে হয়তো এবাৰ হ'লেও নিশ্চয় শুনিছে। তেনেহ'লে আহকচোন, আজিৰ এই ভিডিঅ'টিত আমি গুৰুজনাৰ বৰগীতৰ ৰাগৰ বিষয়ে কিছু কথা আলোচনা কৰোঁ। এয়া হৈছে গুৰুজনাৰ শ্যাম ৰাগৰ কিছু অংশ। সকলো ধৰণৰ সংগীততে দুটা দিশ আছে, এটি হৈছে সুৰ আৰু আনটি হৈছে তাল। সংগীতৰ সুৰসমূহ সাংগীতিক স্বৰৰ আধাৰত সৃষ্টি হৈছে, যাক আমি মিউজিকেল নোটছ বুলিও কওঁ। পিছে আজি আমি কথা পাতিবলগীয়া ৰাগ শব্দটোৰ অৰ্থনো কি? সাধাৰণতে ৰাগ শব্দটোৰ অৰ্থ হৈছে একোটা স্বৰৰ ধ্বনি বা সুৰ, যি সুৰৰ জৰিয়তে আমি আমাৰ মনৰ ভাৱ ব্যক্ত কৰিব পাৰোঁ। এতিয়া প্ৰশ্ন হয়, সুৰ মানেনো কি? সুৰ হৈছে কিছুমান নিৰ্দিষ্ট স্বৰৰ সমন্বয়। প্ৰত্যেকটো ৰাগৰে বেলেগ বেলেগ নিৰ্দিষ্ট কিছুমান সুৰ আছে, অৰ্থাৎ প্ৰত্যেকটো ৰাগেই নিৰ্দিষ্ট কিছুমান স্বৰৰ সমষ্টি। গীত এটিৰ সুৰৰ ব্যৱহাৰৰ ওপৰত ৰাগৰ সুৰটো নিৰ্ভৰ কৰে। গীতৰ সুৰটো অলপ সলনি হ'লেই ৰাগৰ সুৰটো বেলেগ এটা ৰাগলৈ গতি কৰিব পাৰে। সেইকাৰণে শাস্ত্ৰীয় সংগীতত সুৰটো এটা নিৰ্দিষ্ট ধৰাবন্ধা নিয়মৰ মাজতহে পৰিৱেশন কৰা হয়। এতিয়া আহিছোঁ মহাপুৰুষ দুজনাৰ বৰগীতৰ ৰাগৰ কথালৈ। ৰাগৰ মূল ভেটি হৈছে সামবেদ। সংগীত শাস্ত্ৰতো ৰাগৰ উল্লেখ আছে। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আৰু মাধৱদেৱে প্ৰৱৰ্তন কৰা ৰাগসমূহৰ ভাৱ আধ্যাত্মিক আৰু ভক্তিৰসাত্মক। ৰাগ আৰু গীতৰ মাজৰ সম্বন্ধ অতি ওচৰ। বৰগীতত মুঠ 36টা ৰাগ আছে। ইয়াৰ ভিতৰত গান্ধাৰ, কাৰুণ্যকেদাৰ, শ্ৰীপয়াৰ, শ্ৰীগৌৰী, কৌকল্যাণ সিন্ধুৰা আৰু সাৰং, এই 6টা ৰাগ কেৱল নাটৰ গীতসমূহতহে পোৱা যায়। বাকীকেইটা ৰাগৰ নাম মই তলৰ ডেছক্ৰিপশ্যনত উল্লেখ কৰিছোঁ। বৰগীতৰ গায়নশৈলী সম্পৰ্কত মন কৰিবলগীয়া কথাটো হৈছে যে ভাৰতীয় শাস্ত্ৰীয় সংগীতৰ অন্যান্য ধাৰাত নিবন্ধ থকাৰ দৰে বৰগীততো ৰাগৰ পৰিৱেশনৰ নিৰ্দিষ্ট সময় সত্ৰসমূহে প্ৰচলন কৰি আছে। সত্ৰসমূহত প্ৰচলিত নিয়ম অনুসৰি পুৱাৰ পৰা দেৰ পৰলৈ সাধাৰণতে অহিৰ, কৌ, কল্যাণ, শ্যাম আদি ৰাগ গোৱা হয়। আবেলিৰ পৰা গধূলিলৈ ভাটিয়ালি, বসন্ত, বৰাৰী, ধনশ্ৰী আদি গোৱা হয়। গধূলি আখোৱাৰী, বেলুৱাৰ, সাৰং আদি ৰাগো গোৱা হয়। এটি প্ৰবাদ আছে, পুৱাৰ গীত বিয়লি গায়, ধন ভৰে কিল খায়। গুৰু দুজনাৰ ৰচিত কিছুমান ৰাগৰ গোৱাৰ সময়ৰ সৈতে সেই ৰাগত বান্ধি থোৱা গীতভাগৰ কথাখিনি খুব সুন্দৰকৈ মিলি আছে। উদাহৰণস্বৰূপে গুৰুজনাৰ গীত তেজৰে কমলাপতি পৰভাতে নিন্দ, এই গীতটি শ্যাম ৰাগত আধাৰিত আৰু শ্যাম ৰাগটো হৈছে ৰাতিপুৱা গোৱা ৰাগ। আৰু এই গীতৰ কথাখিনিত
আমি কৃষ্ণক যশোদাই ৰাতিপুৱা গৰু চৰাবলৈ জগাই দিয়াৰ এক সুন্দৰ ছবি দেখিবলৈ পাওঁ। অন্য কিছুমান গীতত আকৌ ৰাগৰ গোৱাৰ সময়ৰ সৈতে সেই ৰাগত বান্ধি থোৱা গীতৰ কথাখিনিৰ মিল দেখা নাযায়। উদাহৰণস্বৰূপে গুৰুজনাৰ এটি গীত আনন্দে গোবিন্দে বাই বৃন্দাবনে বেণু, এই গীতটো আখুৱাৰী ৰাগত আধাৰিত আৰু আখুৱাৰী ৰাগ হৈছে গধূলি গোৱা ৰাগ। কিন্তু এই গীতভাগ আখুৱাৰী ৰাগৰ হ'লেও গীতভাগৰ কথাখিনিয়ে পুৱাৰ ছবি এটাহে দাঙি ধৰিছে। এইখিনিতে এটি অতি গুৰুত্বপূৰ্ণ বিষয় মন কৰিবলগীয়া যে গুৰু দুজনাৰ গীতসমূহ আজি সত্ৰৰ গায়নসকলে 500 বছৰ ধৰি স্বৰ সাধনাৰ কোনো বিজ্ঞানসন্মত নীতি অৱলম্বন নকৰাকৈয়ে পৰম্পৰাগতভাৱে শুনি শুনি অনুশীলন কৰি আহিছে। আৰু গুৰু দুজনাৰ গীতসমূহৰ আৰু ৰাগৰ সুকীয়া সুকীয়া বৈশিষ্ট্যসমূহ ৰক্ষা কৰি আহিছে। সৰুৰে পৰা প্ৰাপ্তবয়স্কলৈকে সত্ৰৰ গায়নসকলে বৰগীতৰ ৰাগ আৰু গীতৰ শিক্ষা স্তৰ বিশেষে অতি কঠোৰ সাধনা কৰি আহিছে। গুৰু দুজনাই প্ৰৱৰ্তন কৰা গীত ৰাগসমূহত এটি বিজ্ঞানসন্মত নীতিৰ আভাস পোৱা যায় যদিও ইয়াৰ লিখিত ৰূপ নথকাৰ বাবে ই পৰম্পৰাগতভাৱে মুখে মুখে প্ৰচলন হৈ আহিছে। সেয়েহে বৰগীতৰ গৱেষকসকলে বৰগীতক বিজ্ঞানসন্মতভাৱে প্ৰতিষ্ঠা কৰিবলৈ চিন্তা চৰ্চা কৰি আহিছে। তেনেহ'লে আজিলৈ ইয়াতে সামৰিছোঁ। পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে নমস্কাৰ।